বরখাজে তিয়া নামে বুকুলে শেষা করি আমি ডুবতা যাকে হাউনৰ মেঘমুক্ত নীলাকাশ সূৰ্য স্নাতা ক্লেদময় সেই বিশাল পথাৰ বিপুল সম্ভৱা। নমস্কাৰ, মই ৰিমঝিমে ৰাম গগৈ এই কবিতাটোৰ জৰিয়তে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মিছ ৰিমঝিম নামৰ এই নতুন চেনেলটিলৈ। আৰু আজি মই আপোনালোকে মোৰ পিছফালৰ বেকগ্ৰাউণ্ড দেখি গম পাইছে যে মই পথাৰলৈ গৈ আছোঁ আৰু লগতে মোৰ ঘৰৰ ওচৰত এটা ডাঙৰ পুখুৰী যিটো ইতিহাসৰ পাতত হয়তো নাই কিন্তু আজিও সি আমাৰ পূৰ্বপুৰুষসকলৰ স্মৃতিস্বাক্ষৰ বহন কৰি আছে। গতিকে আহক আমি যাওঁ সেই ডাঙৰ পুখুৰীটো চাবলৈ। মই আপোনালোকৰ ৰাস্তাত সকলো কৈ দিম ক'ত গৈ আছোঁ, পুখুৰীটোৰ নাম কি, তাৰ মহত্ব কি, মই আপোনালোকক কৈ দিম তাত গৈ পেলাইহেনি। আৰু আপোনালোকে মোৰ ভিডিঅ'টো চাই থাকক নে কি কয়, আপোনালোকে চাই থাকক আৰু এয়া চাওক, ভিউ চাওক। ভিডিঅ'টো চাই গম পাইছে যে আজি ভিডিঅ'টো কিমান ভাল হ'বলগীয়া আছে। তো ঠিক আছে, তেতিয়াহ'লে আজি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। Hear the wind crying out its prayer. What we told, we seem to feel alive. ৰাস্তা পিছল আমি মানে একদম যেনেনে বহুত কষ্ট আছে, দুইজনে ধৰি মেলি গৈ আছোঁ আৰু। এখন মূৰত মই কাপোৰ এখন দি থৈছোঁ, তাৰপিছত জাতি এটাই নিছোঁ, এটা ভাইটিয়ে নিলেই পথাৰলৈ। যিসকলে পথাৰলৈ যায় তেওঁলোকে পথাৰৰ দিন পাইছেহি, সাজু হওক পথাৰত ৰুবৰ কাৰণে, তুলিবৰ কাৰণে। আৰু আপোনালোকে এফালে পথাৰৰ কাম কিমান আগবাঢ়িছে মোক কমেণ্টত জনাই দিবচোন দেই। আপোনালোকে ভিডিঅ'ত গম পাইছে নাই মই ক'ব পৰা নাই, কিন্তু বৰষুণ দি আছে আৰু গাত পানী পৰিছে, কেমেৰাত মোবাইলটোতো পানী পৰিছে। তাৰপিছত এইফালে বগাবলৈ বৰ বেছি ৰাস্তা নাই, মানে কি নতুনকৈ ৰাস্তাবিলাক দিছেতো, গৃহস্থ কেনেবাকৈ দেখিলে একদম কুকুৰ খেলা দিব কৈছোঁ নহয় হেৰি কেঁচা ৰাস্তাত বগাবলৈ আহিছে বুলি। আমি যিহেতু যুৱ প্ৰজন্ম, আমাৰ মাজত মানে দেখা যায় বহুতে পথাৰ আহি পেলাই বেয়া পায়, কিছুমানে ধৰা কিছুমানে পথাৰ নাথাকেতো বেলেগ কথা, কিন্তু বহুতে বেয়া পায় পথাৰ আহিবলৈ। তো প্ৰথম কথা হ'ল আমাৰ পথাৰ হ'ব লাগিব, তাৰপিছত আমাৰ বজাৰ হ'ব। গতিকে আহক আমি সকলোৱে পথাৰলৈ যাওঁ। মই এডভাইচ দিছোঁ বুলি নাভাবিব, মই জাষ্ট মোৰ অনুভৱটো কৈছোঁ আৰু আমাৰ ভিউটো দেখাই দিছোঁ দেই। চাৰিওফালে পথাৰ চাওক, এইফালে ভণ্টি গৈ আছে, মই এইফালে ভিডিঅ' বনাই গৈ আছোঁ, এইফালে চাওক কিমান সেউজীয়া। কেতিয়াবা সেউজীয়াৰ মাজত থাকি চাবচোন, কেতিয়াবা একদম বিন্দাছ, মানে কি হয় একদম দীঘলকৈ এটা উশাহলৈ চাব, কিমান ভাল লাগে। দেউতাও ভাইটি গ'লে সিহঁতে ট্ৰেক্টৰ চলাব, মোক চলাবলৈ দিয়ে নিদিয়ে ক'ব নোৱাৰোঁ, এবাৰ আঙুলিটো কাটি থৈছোঁ যে সেইকাৰণে মোক নিদিয়ে মানে ট্ৰেক্টৰ চলাবলৈ। তো এইফালে দেখাই দিছোঁ ভিউ, কি ধুনীয়াকৈ হাল বাই আছে চব ভিউৱাৰ্ছ। অঁ, এই চালনীখনৰ কথা কৈ দিওঁ ন, ইণ্টাৰেষ্টিং কথাটো আচলতে আমাক যে দেউতাই মাছ মাৰিবলৈ মাতি আনিছে দেই, মাছ ওলাইছে ওলাইছে ভগৱান জানিছে আৰু। ভিউটো চাওক, বাদ দিয়ক, দেউতাই হাল বাই আছে এইফালে, নেদেখা আৰু বেছিকৈ। চাং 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 কিবা নচাওঁ, ডাঙৰ পুঠি মাছ আছিলে দেই, ধৰ ধৰ পথাৰৰ মাজত বহি আছোঁ মই এতিয়া উঠি দিছোঁ। তাৰপিছত এডোখৰ তাঁৰ পালোঁ আৰু, এই তাঁৰডোখৰ মানে কি হ'ল পথাৰত পাইছোঁ, তাঁৰডোখৰ কেনেবাকৈ কাৰোবাৰ ভৰি ধুমালে বহুত ডাঙৰ মানে বিপদ হ'ব পাৰে তেখেতৰ কাৰণে, গতিকে আমি সাৱধানে এইডোখৰ ঘৰলৈ লৈ গৈ পেলাই দিয়াৰ ব্যৱস্থা কৰিম। যাবি দিয়ক, মাছৰ নামত আমি এইকেইটা পাইছোঁ, বহুত পালোঁ পাই, পিঁয়াজ তাত দি খাবলৈ হ'ব আৰু। আমি পথাৰৰ পৰা আহিলোঁ দেউতাৰ ওচৰৰ পৰা, তাৰপিছত আমি তিনিওটা এতিয়া খোজকাঢ়ি কাঢ়ি ভাগৰি জুগৰি গৈ আছোঁ। আপোনালোকক যে কথা দিছিলোঁ এটা ডাঙৰ পুখুৰী দেখুৱাই, আৰু সেই পুখুৰীটো দেখাবলৈ আমি গৈ আছোঁ। বলক পুখুৰীটো পাৰত গৈ কৈ আছোঁ, পুখুৰীটোৰ নামটো কৈ আছোঁ, তাৰপিছত পুখুৰীটো কিয় বিখ্যাত সেইটো কৈ আছোঁ। ঠিক আছে, পুখুৰীটো পাৰ পাই গ'লোহি, এয়া মই আপোনালোকক দেখুৱাই দিছোঁ। এইটো চাওক কিমান ডাঙৰ পুখুৰী, কেইবিঘা আছে মানে জানা নেকি, টোটেল মাৰ্কটো সেই দুবিঘা, চাৰি পাঁচ বিঘামান হ'ব। মই টোটেল মাৰ্কটো পাহৰিলোঁ, আপোনালোকক মই পাৰিলে জনাই দিম বাৰু ইভাগ এক্সট্ৰাকৈ হ'লেও। চাৰি পাঁচ বিঘামানৰ এই পুখুৰীটোৰ নাম হৈছে নাঙল ধোৱা পুখুৰী, আৰু পুখুৰীটো আচলতে
কোনোবা এজন ৰজাৰ দিনত বনাইছিলে। এই পুখুৰীটোক নাঙল ধোৱা পুখুৰী বুলি কয়, এইকাৰণে ইয়াত নাঙল ধোৱা পুখুৰী বুলি কোৱা হয়। ইমান ডাঙৰ যে পথাৰখন চাৰিওফালে দেখিছে আপোনালোকে, সৌফালে পথাৰ, সেইফালে গাঁৱলৈকে, তাৰপিছত এইফালে পথাৰ, তাৰপিছত এইফালে পথাৰ আছে, সিটো পাৰে আমি গৈ থাকোঁ, সিটো পাৰলৈ যাওঁ। আৰু সেই পথাৰৰ ৰাইজে যেতিয়া, আগতেতো আৰু এতিয়াৰ নিচিনা ট্ৰেক্টৰ নাই ন, নাঙলেহে মানে ৰাইজে মাটি ধৰা কি বুলি কয় চহায়, ট্ৰেক্টৰ নাই, গৰু, তাৰপিছত মহ বা তেনেকুৱা ধৰণৰবিলাকৰ লগত নাঙলৰ ব্যৱহাৰ কৰে। আৰু সেই তেতিয়া যেতিয়া নাঙলৰ ব্যৱহাৰ কৰি আহি তেওঁলোকে ভাগৰি জুগৰি এই লেতেৰা নাঙলডাল যেতিয়া ধুৱে ন, আৰু এই পুখুৰীটোতে ধুৱে, আৰু মানে এই নাঙল ধুওঁতে ধুওঁতে পুখুৰীটোৰ নাম কি বুলি কয়, নাঙল ধোৱা পুখুৰী বুলি কোৱা হ'ল। মানে তেতিয়াৰ পৰাই নাঙল ধোৱা পুখুৰী বুলিয়ে জানো। আৰু মাছ ধৰোঁ আমি খৰাং দিনত, মানে পানীটো যেতিয়া শুকাই যায় যথেষ্ট। এইটো আমাৰ বিখ্যাত নাঙল ধোৱা পুখুৰী, আৰু এই পুখুৰীটো অৱস্থিত পাঠাকু শিৱসাগৰ নেমুগুৰিৰ ওচৰৰ এই মাছগাঁৱৰ আগফালে আছে পুখুৰীটো। মেপত নাই হওঁতে, কিন্তু কেতিয়াবা আহিলে আপোনালোকে নিশ্চয় চাব বুলি মই আশা কৰিছোঁ। এইটো চাওক, আমাৰ সৰ্বন্ধীয়া বিখ্যাত নাঙল ধোৱা পুখুৰী, এয়া চাওক। তেনেকৈ দেখিছে ৰজাদিনীয়া পুখুৰী, এইটো মানুহৰ আজা খুব কম হয়, কিন্তু তথাপিও এই পুখুৰীটোৰ কিবা এটা মহত্ব আছে বুলি আমি বিশ্বাস কৰোঁ স্থানীয় মানুহবিলাকে। আমি পায়ে পায়ে যাবলৈ চেষ্টা কৰিছোঁ, আপোনালোকে চাই থাকক। আৰু পুখুৰীটো পাৰৰ এডোখৰ বাঁহতল, এইডোখৰতে আচলতে আমাৰ ৰাইজে জিৰাই জিৰণি লয়, এইফালে বাঁহতল, এইফালে পথাৰ, চাৰিওফালে পথাৰ আচলতে দেই। আকৌ এবাৰ ভিডিঅ' দেখাই দিছোঁ, এইটো পুখুৰীটো দেখিছে, এইফালে চাৰিওফালে পথাৰ। মোৰ ভাল লগা এডোখৰ জেগা, সেউজীয়াৰ মাজত আমাৰবোৰৰ জীৱন আচলতে, আমিবোৰ সেউজীয়াৰ বাসিন্দা। তেতিয়াহ'লে ভিউৱাৰ্ছসকল, আজিলৈ মই ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। আৰু নতুন নতুন ভিডিঅ' পাবৰ কাৰণে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু কেনেকুৱা পালে পুখুৰীটো বা আমাৰ ভ্লগটো চাই কেনেকুৱা পালে, প্লিজ কমেণ্ট কৰিবলৈ নাপাহৰিব, লাইক কৰিবলৈ নাপাহৰিব। চিষ্টাৰ কিবা এটা কৈ দিয়া, বহুত দূৰত আছে ছোৱালীজনী। তাই কৈছে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, নকৰিলে কিন্তু তলাচ কৰিম মই কৈছোঁ। ঠিক আছে গাইজ, বাই বাই, পুনৰ লগ পাম বুলি আশা কৰিলোঁ।